নমস্কাৰ মই উত্তম কুমাৰ ৰায় জেনেৰেল ছেক্ৰেটেৰী কামতাপুৰ প্ৰগ্ৰেছিভ পাৰ্টী আমি ইতিমধ্যে জানো যে কামতাপুৰ অট'নমাছ কাউঞ্চিল ৰাজ্য চৰকাৰে গঠন কৰা এখন স্বায়ত্ব শাসিত পৰিষদ তাৰ অন্তৱৰ্তী পৰিষদৰ যিগৰাকী চি ই এম বা চি ই অ' বুলি কোৱা হয় চিফ একজিকিউটিভ কাউঞ্চিলেটৰ তেখেতক ৰাজ্য চৰকাৰে বাধ্যতামূলক যোৱা দহ জুলাই তাৰিখে অপসৰণ কৰিছে এখন বৈঠক হৈছিলে দিছপুৰত আৰু সেই বৈঠকৰ পৰৱৰ্তী পৰ্যায়ত তেখেতক অপসৰণ কৰিছে মূল বিষয়বস্তুটো হ'ল যে গকুল বৰ্মন নামৰ যিগৰাকী কামতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদ তেখেতৰ যি নাৰী কেলেংকাৰীকে ধৰি বিভিন্ন দুৰ্নীতি আৰু বিভিন্ন ধৰণৰ যি ভণ্ডামী এই ভণ্ডামীৰ ফলত আমি কোচৰাজবংশী জনগোষ্ঠী আমি লজ্জিত হৈছোঁ গকুল বৰ্মন ডাঙৰীয়াৰ নাৰী কেলেংকাৰীয়ে গজৰাজবংশী জনগোষ্ঠীৰ ইতিহাস আৰু ঐতিহাস্যক কলংকিত কৰিছে আৰু ৰাজ্য চৰকাৰে গকুল বৰ্মনক যি বাধ্যতামূলক অপহৰণ কৰিছে তাৰ কাৰণে আমি মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আচ্ছা আপোনালোকে চাওক কামতাপুৰ সায়ত্যশাসিত পৰিষদ যদিও আমাৰ দাবী না আছিলে যিহেতু জনগোষ্ঠীটোৰ উন্নয়নৰ স্বাৰ্থত গঠন কৰি দিয়া এখন সৰকাৰ চৰকাৰ পৰিচালিত স্বায়ত্তশাসিত পৰিষদ এই পৰিষদত আমি বিচাৰোঁ আহি থকা দিনত যিগৰাকীক মুখ্য কাৰ্যবাহী পৰিষদ হিচাপে বাছনি কৰা হ'ব তেখেতৰ চাৰিত্ৰিক বৈশিষ্ট্যৰ পৰা আৰম্ভ কৰি শিক্ষাগত অৰ্হতা আৰু জনগোষ্ঠীটোৰ বিকাশ আৰু উন্নয়নৰ ক্ষেত্ৰত তেখেতৰ কিমান দাব দায়বদ্ধতা আছে বা কেনেকুৱা ধৰণে তেখেতে কাৰ্যপ্ৰণালী পৰিচালনা কৰাৰ ক্ষেত্ৰত সক্ষম হ'ব বা তেখেতৰ দক্ষতা বিচাৰ আৰু বিশ্লেষণ কৰি এগৰাকী উপযুক্ত ব্যক্তিক এই পৰিষদৰ মুখ্য কাৰ্যবাহী পৰিষদত স্থল অভিচিত কৰিব লাগিব নহ'লে সম্পূৰ্ণ পৰিষদখন ভাঙি দি অনতি বিলম্বে নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ ৰাজ্য চৰকাৰক আমি আজি আপোনালোকৰ চেনেলৰ মাধ্যমেৰে আহ্বান জনালোঁ সেই সম্পৰ্কে মই গম পোৱা নাই কিন্তু সংবাদ মাধ্যমৰ জৰিয়তে বিভিন্নজনৰ নাম চৰ্চাত আহিছে বুলি গম পাইছোঁ এইটো ৰাজ্য চৰকাৰৰ নিজস্ব বিষয়বস্তু ৰাজ্য চৰকাৰে বিবেচনা কৰিব কাক বহুৱালে যিহেতু কটৰাজবংশী জনগোষ্ঠী ৰাজনৈতিকভাৱে পিছপৰা অৰ্থনৈতিকভাৱে দুৰ্বল সামাজিকভাৱে অনাৰগ্যৰ আৰু শৈক্ষিকভাৱে অতিকৈ পিছপৰা গতিকে জনগোষ্ঠীৰ সামগ্ৰিক বিকাশ আৰু উন্নয়নৰ কাৰণে এগৰাকী উপযুক্ত ব্যক্তিক আৰু এই অঞ্চলৰ ভাষা সংস্কৃতি ইতিহাসৰ লগত সম্পৃক্ত হৈ থকা মানুহক যোগ্য নেতৃত্বক অন্তৰ্ভুক্ত স্থল অভিষিক কৰাৰ কাৰণে চি এম পদত বহোৱাৰ কাৰণে আমি ৰাজ্য চৰকাৰক আবেদন জনালোঁ নাম আহিছে মই শুনামতে প্ৰদীপ ৰায় জীৱেশ ৰায় আৰু কেইবাজনৰ নাম আহিছে বুলি মই শুনিছোঁ এতিয়া ৰাজ্য চৰকাৰৰ বিষয় যিহেতু ৰাজ্য চৰকাৰৰ এ তিয়াৰৰ বিষয় ৰাজ্য চৰকাৰে বিবেচনা কৰিব কাক বহুৱালে জনগোষ্ঠীটোৰ সৰ্বাংগীন বিকাশ আৰু উন্নয়ন হ'ব সমান্তৰালভাৱে মই এটা কথা কওঁ যে ভাষা হ'ল জনগোষ্ঠীৰ এটাৰ পৰিচয়ৰ মূল আধাৰ আৰু কোজৰাজবংশীৰ ভাষা আৰু সংস্কৃতিৰ লগত জড়িত থকা ব্যক্তিক আৰু ইয়াৰ মাটিৰ লগত ইয়াৰ ইতিহাসৰ লগত সম্বন্ধ থকা ব্যক্তিক উপযুক্ত ব্যক্তিক যাতে ইয়াত স্থান দিয়া হয় কাৰণ আমি দেখিবলৈ পাইছোঁ বিগত সময়ছোৱাত যিখন অন্তৱৰ্তী পৰিষদ গঠন কৰি দিয়া হৈছে ইয়াৰ দুৰ্নীতি কেলেংকাৰীৰ ফলত আমি জনগোষ্ঠীটোৱে লজ্জিত হ'বলগীয়া হৈছে যিখন সমাজৰ পৰা এই কোজৰাজবংগী সমাজৰ পৰাই এটা সময়ত অসমৰ আটাইতকৈ স্বচ্ছ আৰু নিকা ভাৱমূৰ্তি যদি আমি মুখ্যমন্ত্ৰী বুলি কওঁ আমি আটাই জানো জনতা শৰৎ চন্দ্ৰ সিঙ আৰু সেইখন সমাজৰ পৰা একাংশ অপদাৰটোৰ কাৰণে আজি আমি লজ্জিত হ'বলগীয়া হৈছে গকুল বৰ্মনৰ যি নাৰিং কেলেংকাৰী গোটেই ৰাজ্যত এটা তোলপালৰ সৃষ্টি হৈছে অৱশেষত ৰাজ্য চৰকাৰে এটা ভাল সিদ্ধান্ত লৈছে তেখেতক এয়া পদৰ পৰা চি এম পদৰ পৰা অপসাৰিত কৰিছে ইয়াৰ ৰাজ্য চৰকাৰৰ এটা ভাল সিদ্ধান্ত সমান্তৰালভাৱে ৰাজ্য চৰকাৰক আমি ইয়াকো আবেদন জনাম যে যিহেতু কোচৰাজবংশী জনগোষ্ঠীৰ মূল দাবীটোৱে আছিল জনজাতিকৰণ গতিকে অতি শীঘ্ৰেই জনজাতিকৰণৰ বিষয়টো সমাধান কৰিবলৈ ৰাজ্য চৰকাৰক আমি আহ্বান জনাম